নমস্কাৰ শ্ৰদ্ধা চাৰ্বিদসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। চাৰ্বিদসকল, মুখ্যমন্ত্ৰীৰ বিশেষ বিত্তীয় আঁচনি সম্পৰ্কীয় এটি বিশেষ আপডেট আহিছে আৰু ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ লগত সেই আপডেটটো শ্বেয়াৰ কৰিবৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো চাইছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আমাৰ ফেচবুক পেজ নলিনীকান্ত ডেকা ফলো কৰিবৰ কাৰণে নাপাহৰিব। ফেচবুক পেজটোৰ লিংক ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া আছে। চাৰ্বিদসকল, এইখন এখন বিশেষ জাননী, ইয়াতে কি লিখা হৈছে চাওক। ইয়াৰ দ্বাৰা মুখ্যমন্ত্ৰী বিশেষ বৃত্তি আঁচনি 2016 প্ৰাপক ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলক জনোৱা হয় যে মুখ্যমন্ত্ৰী বিশেষ বৃত্তি আঁচনিৰ অধীনৰ প্ৰদান কৰা টাৰ্ম ডেপজিট ৰিচিপ ফিক্স ডেপজিটসমূহ 2023 বৰ্ষৰ মে' আৰু ছেপ্টেম্বৰ মাহৰ নিৰ্দিষ্ট সময়সীমা অতিক্ৰম অৰ্থাৎ মেচিউৰিটি হৈছে। অৰ্থাৎ প্ৰথম কথাটো হ'ল, যিসকল ছাত্ৰ ছাত্ৰীয়ে 2016 চনত বৃত্তি পাবৰ কাৰণে, আমি সহজ ভাষাত জানিব লাগিলে, বৃত্তি পাবৰ কাৰণে সক্ষম হৈছিল, সেই চিফ মিনিষ্টাৰ স্কলাৰশ্বিপ বুলি কোৱা হয়, মুখ্যমন্ত্ৰীৰ বিশেষ বৃত্তি পাবৰ কাৰণে সক্ষম হৈছিল, তেওঁলোকৰ যিখন ফিক্সড ডেপজিট, অৰ্থাৎ তেওঁলোকে এই বৃত্তি পোৱাৰ পিছত যিখন চাৰ্টিফিকেট পাইছিল বা এখন যিহেতু তেওঁলোকক ফিক্সড ডেপজিট কৰি দিয়া হৈছিল, তাৰ পইচাটো মে' আৰু ছেপ্টেম্বৰ মাহৰ ভিতৰত কি হৈছে, মেচিউৰিটি হৈছে। সেয়েহে HDFC বেংক কৰ্তৃপক্ষৰে হোৱা আলোচনা মৰ্মে শিক্ষাৰ্থীসকলৰ পৰা টাৰ্ম ডেপজিট ৰিচিপ সমূহ গ্ৰহণ কৰি শিক্ষাৰ্থীৰ বেংক একাউণ্টত সম্পূৰ্ণ টকা জমা কৰাৰ পদক্ষেপ হাতত লোৱা হৈছে আৰু সেইবাবে এই ক্ষেত্ৰত নিম্নলিখিত ব্যৱস্থাসমূহ গ্ৰহণ কৰিবলৈ অনুৰোধ জনোৱা হৈছে। গতিকে চৰকাৰে কি কৰিছে, HDFC বেংকৰ লগত এতিয়া আলোচনা কৰিছে আৰু আলোচনা কৰি তেওঁলোকৰ এই HDFC বেংকৰ জৰিয়তে যাতে এই ফিক্সড ডেপজিটসমূহ এই ছাত্ৰ ছাত্ৰীৰ বেংক একাউণ্টত সোমায় তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু তাৰ ক্ষেত্ৰত তলত উল্লেখ কৰা পইণ্টকেইটা মন কৰিবৰ কাৰণে কোৱা হৈছে। এক নম্বৰতে, শিক্ষাৰ্থী অভিভাৱকসকলে যদি ছাত্ৰ ছাত্ৰী নাবালক নাবালিকা নিজ জিলাৰ HDFC বেংক শাখালৈ গৈ টাৰ্ম ডেপজিট ৰিচিপ ফিক্সড ডেপজিটখন 19/10/2023 তাৰিখৰ ভিতৰত জমা কৰিবলৈ জনোৱা হ'ল। আজি হৈছে অক্টোবৰ মাহৰ এই কি কয় 10 তাৰিখ, আৰু অক্টোবৰ মাহৰ 19 তাৰিখৰ ভিতৰত এই ফিক্স ডেপজিটখন আপোনালোকৰ ওচৰৰ HDFC বেংকত জমা কৰিব লাগিব। দুই নম্বৰ, শিক্ষাৰ্থী অভিভাৱকসকলে যদি ছাত্ৰ ছাত্ৰীসকল নাবালক নাবালিকা তলত দিয়া স্বপ্ৰত্যাশিত নথিসমূহ বেংক শাখাসমূহ জমা দিব লাগিব। এই যিখন আপোনালোকে হেৰি পাইছিল অৰ্থাৎ ফিক্সড ডেপজিট পাইছিল তাৰ উপৰিও আৰু অন্য কিছু তথ্য জমা দিব লাগিব। এক নম্বৰ, টাৰ্ম ডেপজিট ফিক্সড ডেপজিট ৰিচিপ অৰ্থাৎ ফিক্সড ডেপজিটখনৰ এই জমা দিব লাগিব। হিতাধিকাৰী ছাত্ৰ ছাত্ৰী বা অভিভাৱকৰ মোবাইল নম্বৰটো দিব লাগিব, যিটো নম্বৰ বেংক একাউণ্টৰ সৈতে লিংক হৈ আছে। অৰ্থাৎ মোবাইল নম্বৰটো যি টি মোবাইল নম্বৰ হ'লে নহ'ব, বেংক একাউণ্টৰ লগত লিংক হৈ থকা মোবাইল নম্বৰটো লাগিব। তিনি নম্বৰতে, হিতাধিকাৰী ছাত্ৰ ছাত্ৰী অভিভাৱক যদি ছাত্ৰ ছাত্ৰী নাবালক নাবালিকা তলত উল্লেখনৰ যিকোনো এখন KYC নথিপত্ৰ জমা দিব লাগিব। এক নম্বৰতে হৈছে আপোনালোকৰ ফিক্সড ডেপজিটখন, দুই নম্বৰতে হৈছে আপোনালোকৰ মোবাইল নাম্বাৰটো, যিটো মোবাইল নাম্বাৰ আপোনালোকৰ বেংকৰ লগত লিংক হৈ আছে, আৰু তিনি নম্বৰতে তলত দিয়া নথিসমূহৰ যিকোনো এটা, আধাৰ কাৰ্ড, পাছপোৰ্ট, স্থায়ী ড্ৰাইভিং লাইচেন্স, ভোটাৰ কাৰ্ড, জব কাৰ্ড, এইকেইটাৰ ভিতৰত যিকোনো এটা জমা দিব লাগিব। আৰু জমা দিয়াৰ পিছত আপোনালোকৰ নিৰ্দিষ্ট বেংক একাউণ্টত HDFC বেংকৰ জৰিয়তে আপোনালোকৰ পইচাটো সোমাব। গতিকে ছাৰ বাইদেউসকল, ভিডিঅ'টো যদি এই কথাখিনি ক'লোঁ, আপোনালোকে এই খবৰটো আগলৈকে ফৰৱাৰ্ড কৰিব বুলি আশা কৰিলোঁ। ধন্যবাদ। শ্ৰদ্ধা ছাৰ বাইদেউসকল, নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল। এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব।